হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম কেইটামান গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন। আৰু এই ইনফৰ্মেশ্যনকেইটা ৰিলেটেড হয় APSC কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2023 অনলাইন এপ্লিকেশ্যন কৰাৰ ক্ষেত্ৰত। ঠিক আছে, তো আপোনালোকে বহুতে মোৰ কমেণ্ট ছেকশ্যনত বহুতবিলাকে কেণ্ডিডেটছে সুধি আছে কিবাকিবি আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰোঁতে পৰ্টেলটোত কিছুমান প্ৰব্লেমছৰ ফেচ কৰিছে, লাইক অল ছেমিষ্টাৰ মাৰ্কশ্বীট আপলোড কৰিব লাগিব নাই, কিছুমানৰ ভোটাৰ আই ডি নাথাকে বা কিছুমানৰ PRC নাথাকে, কাৰণ তাতে ভোটাৰ আই ডি আৰু PRC যিকোনো এটাই আপলোড কৰিবলৈ কৈছে। কিছুমানে ছিৰিয়েল নাম্বাৰ বা যোনটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইটো কিছুমানৰ চাৰ্টিফিকেটত নাই। ঠিক আছে, কিছুমানৰ চাৰ্টিফিকেটৰ নাম ভুল আছে। তো সেই গোটেইখিনি কুৱেৰিজৰ ৰিপ্লাই আপোনালোকে, যদি আপোনালোকৰ যদি তেনেকুৱা কিবা প্ৰব্লেম ফেচ কৰি আছে তেতিয়াহ'লে APSCৰ অফিচিয়েল ৱেবছাইটটোত দুটামান ইম্পৰ্টেণ্ট কণ্টেক্ট নাম্বাৰ্ছ দিয়া আছে। তো সেইকেইটা মই আপোনালোকক মোৰ স্ক্ৰীণত দেখাই দিছোঁ। ইয়াতে দেখিছে ফৰ কুৱেৰিজ ৰিলেটেড টু অনলাইন এপ্লিকেশ্যন পৰ্টেল কণ্টেক্ট আছে, ফোন নাম্বাৰটো দিয়া আছে 1800-572-2343। ঠিক আছে, এইটো নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিলে মানে তেওঁলোকৰ লগত কানেক্ট হ'ব পাৰিব আৰু তেওঁলোকক যিয়ে কুৱেৰি থাকে আপোনালোকৰ, তেওঁলোকক জনালে তেওঁলোকৰ ফালৰ পৰা আপোনালোকলৈ হেল্প আৰু এচিষ্টেঞ্চ পাই যাব। ঠিক আছে, আৰু লগতে ইমেইল এটাও আছে, ইমেইলটো আছে CCEAPSC@gmail.com। ইমেইলটোত দিলে মেবি কেতিয়াবা ইমেইলটো নপঢ়িব পাৰে, কিন্তু আপোনালোকে কেতিয়াবা যদি ফোনত যদি নাপায় তেতিয়া ইমেইল কৰি থৈ দিব পাৰে। আৰু ইয়াতে এটা কথা হ'ল, কণ্টেক্ট কৰিব পাৰিব ফোন নাম্বাৰটোত মাত্ৰ ৱৰ্কিং ডেইজত, মানে মানডে'ৰ পৰা ছেটাৰডে'লৈকে ৰাতিপুৱা 10টা বজাৰ পৰা 5টাৰ ভিতৰত কল কৰিলেহে আপোনালোকে এই নাম্বাৰটোত আপোনালোকে হেল্প আৰু এচিষ্টেঞ্চ পাব। যদি 10টাৰ পৰা 5টাৰ ভিতৰত কল নকৰে, তাতকৈ দেৰিকৈ কৰে তেতিয়াহ'লে নাপায়, বা 10টাতকৈ আগতে কৰে তেতিয়া নাপায়, 5টাতকৈ দেৰিকৈ কৰিলেও ইয়াতে হেল্প নাপাব। তো সেইটো কাৰণে আপোনালোকে সেইটো ধ্যান ৰাখিব, মানডে টু ছেটাৰডে ৰাতিপুৱা 10টা বজাৰ পৰা আবেলি 5টা বজাৰ ভিতৰত এইটো নাম্বাৰত কল কৰি পেলাই আপোনালোকে যিখিনি বস্তু প্ৰব্লেম ফেচ কৰি আছে অনলাইন এপ্লিকেশ্যন কৰোঁতে, তো তেওঁলোকক জনালে মানে তেওঁলোকে এইখিনি বস্তু আপোনালোকক চৰ্ট আউট কৰি দিব পাৰিব। আৰু ইমেইল এড্ৰেছটো এইটো আছে, যদিহে কাৰোবাৰ কেতিয়াবা ৰাতি দেৰিকৈ কিবা প্ৰব্লেম ফেচ কৰিছে তেনেহ'লে ইমেইল এটা ড্ৰপ কৰি থ'ব পাৰে, পিছদিনাখন ফোন কৰি চাব পাৰে। ঠিক তেনেদৰে এইখিনি বস্তু ইম্পৰ্টেণ্ট দিবলৈ বাকী আছিলে, মই বাৰে পেটি চবকে কমেণ্টছত কৈ থাকিব নোৱাৰোঁ। তো সেইটো কাৰণে মই ভিডিঅ' বনাই পেলাই আপোনালোকক দেখাই দিলোঁ। আই হোপ আপোনালোকে এতিয়া একো প্ৰব্লেম ফেচ নকৰে, আৰু কিবা যদি প্ৰব্লেম ফেচ কৰে এইকেইটা কণ্টেক্ট নাম্বাৰ্ছত কণ্টেক্ট কৰিব পাৰে। ছানডে খালি ইহঁতে তেওঁলোকে ফোন নুঠায়, তো আপোনালোকে ৱৰ্কিং ডেইজত ফোন কৰিব ৰাতিপুৱা 10টাৰ পৰা 5টালৈকে। ধন্যবাদ। আৰু লগতে বাকী অন্য APSC কম্বাইন কম্পিটিভ এক্সামিনেশ্যন অন্য ৰিলেটেড ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে ইম্পৰ্টেণ্ট লিংকছবোৰ দি আছে, তাতে গৈ পেলাই আপোনালোকে ভিউ কৰি চাব পাৰিব। লগতে মোৰ আৰু এটা চেনেল আছে অসম IQ বুলি, এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব, চ'তে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায়। বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ললোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। সকলোৱে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।